শিৱসাগৰৰ সামাজিক অনুষ্ঠান প্ৰণিপাত অসমীৰ প্ৰথম প্ৰতিষ্ঠা দিৱস উদযাপন। সমাজৰ সামগ্ৰিক উন্নয়ন আৰু নতুন প্ৰজন্মৰ প্ৰতিভাসমূহক বিকাশৰ ক্ষেত্ৰত অনুপ্ৰেৰণা প্ৰদানৰ লক্ষ্যৰে গঠিত হোৱা শিৱসাগৰৰ সামাজিক অনুষ্ঠান প্ৰণিপাত অসমীয়ে মংগলবাৰে উদযাপন কৰে প্ৰথমটো প্ৰতিষ্ঠা দিৱস। স্বেচ্ছাসেৱী অনুষ্ঠান ঐক্যৰ সভাকক্ষত ডেম্বিৰাম পাংগিঙৰ সভাপতিত্বত অনুষ্ঠিত প্ৰতিষ্ঠা দিৱসৰ কাৰ্যসূচী সম্পাদক মণিৰাম কছাৰীয়ে সম্পাদকীয় প্ৰতিবেদন পাঠ কৰে। প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি জাতীয় প্ৰেম আৰু নৱপ্ৰজন্মৰ ভূমিকা আৰু ৰাষ্ট্ৰ গঠনত জননেতা ভীমবৰ দেউৰীৰ অৱদান শীৰ্ষক এক বক্তৃতা অনুষ্ঠানৰো আয়োজন কৰা হয়। ক্ৰীড়াৰ ক্ষেত্ৰত উঠি অহা ছাত্ৰ ছাত্ৰীসকলক সহায় সহযোগ কৰি অহা প্ৰণিপাত অসমীয়া প্ৰতিষ্ঠা দিৱস উপলক্ষে বিভিন্ন সময়ত জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে স্বেচ্ছাই ৰক্তদান কৰি বহু মানুহৰ জীৱন ৰক্ষা কৰা শিৱসাগৰৰ 12গৰাকী ৰক্তদাতাক সম্বৰ্ধনা জ্ঞাপন কৰে। সমাজকৰ্মী সঞ্জীৱ দায়ে বন্তি প্ৰজ্বলনেৰে শুভ উদ্বোধন কৰা অনুষ্ঠানত ONGCৰ সদৌ ভাৰত অনুসূচিত জাতি জনজাতি কৰ্মচাৰী কল্যাণ সন্থাৰ সম্পাদক জগত চন্দ্ৰ হাজৰিকা, শিৱসাগৰ ক্ৰীড়া সন্থাৰ সভাপতি পুনৰাম মিলি ডাঙৰীয়া মুখ্য অতিথি হিচাপে উপস্থিত থাকে। শিৱসাগৰৰ পৰা সৈয়দ মুস্তাকুৰ ৰহমানৰ ৰিপৰ্ট, অসমাদিত্য।